আজি ভিডিওটো হল ছাগলীক কলগছ খুৱাব পাৰি নে যদি কলগছ খুৱাব পাৰি তেতিয়া হলে কেনেকৈ খুৱাব পাৰি। নমস্কাৰ, আপোনালোক সকলোকে নাথ গড ফাৰ্মিঙলৈ স্বাগতম। আজি এটা নতুন ধৰণৰ ভিডিঅ' লৈ আনিছোঁ, অকণমান ব্যতিক্ৰমী ভিডিঅ'। এইটো সময়ত কি হৈছে, চাৰিওফালে পানী পানী পানী, মোৰটো কাষৰ ফালে কোনোফালে আতি মাটি নাই, চবটো দ মাটি, চবফালে পানী হৈ আছে। ছাগলী ৰখা মোৰ জেগা অভাৱ, এইকণ সৰু জেগা অকণমানতে ছাগলীখিনি ৰাখি থাকোঁ। ইফালে ছাগলী ৰখা জেগা হয় মোৰ, গঁৰালত থাকে আৰু ইয়ালৈ আহে। ইয়াৰ বাদে ছাগলী ৰখা কোনো জেগা নাই। বাউণ্ডেৰীৰ বাহিৰৰ ফালে খালী পানী, চবফালে পানী হৈ আছে, বৰষুণৰ পানী, খালী পানী। এটা দিন ছাগলী ঘাঁহৰ বাবে বহুত দিগদাৰ হয়। তেনেকুৱা হয়তো আপোনালোকৰ সকলোৰে অসুবিধা হয় চাগে, মোৰতো অলপ বেছিকৈ অসুবিধা হয়। আপোনালোকে জানে মই ছাগলীক সৰিয়হৰ ঘুগুলাবিলাক খুৱাওঁ। এইটো বস্তু চাওঁ, এইটো সৰিয়হৰ ঘুগুলাটো হয়, কোনোবাই কটালি বুলি কয়, কোনোবাই সৰিয়হটো মাৰি নিয়াৰ পিছত যিটো বস্তু থাকে এইটোতো মই খুৱাওঁ। কিন্তু এইটো ইমান ষ্টক নাছিলে, যিমানখিনি আছিলে সেইটো ইমান চাফিচিয়েণ্ট নহয়। তাৰ বাবে মই ছাগলীক তাৰ বাদেও বহুত কিবা কিবি খুৱাবলগীয়া হয়। এইবোৰ চব ঘাঁহ মই কিনি আনো, অলপ সৰহকৈ আনো। বৰ্তমান এতিয়া ইমানখিনিয়ে আছে, ইয়াত দুপোলাকৈ এনেকৈ বন্ধা থাকে। তো ঘাঁহ কিনি আনো, কিন্তু অকল এবিধ ঘাঁহ খুৱাই বা দুবিধ বস্তু খুৱাই, ঘাঁহ আৰু লগতে সৰিয়হৰ ঘুগুলাটো খুৱাই ছাগলী পালন নহয়। সিহঁতক আৰু অন্যান্য কিবা কিবি খুৱাবলগীয়া হয়। ঘাঁহৰ বাদে অন্যান্য কি খুৱাব, কিছুমান কেতিয়াবা চাপৰ অলপ খুৱাই দিয়া যায়, চাপৰ দিওঁ। এইটো সময়তে অলপ মাকৈ এনেই পকাতে পেলাই দি দিছোঁ, সিহঁতে মাকৈবোৰ খাই আছে। সিঁচি দিছোঁ যাতে বেছিকৈ নাখাওক, বেছিকৈ খালে সিহঁতে হজম কৰিব নোৱাৰে, শুকানে হয়। তাৰ বাদে মই কি কৰোঁ, কোনোবা সময়ত কলগছ খুৱাই দিওঁ। চব এডাল কলগছ এতিয়া বৰ্তমান আনি থৈছোঁ। আপোনালোকে হয়তো ভাবিব কলগছ, ছাগলীয়েনো কলগছ খাবনে, আৰু খাব যদি কেনেকৈ খাব। কিন্তু চব 4.5 ফুটমান লম্বা হ'ব, আৰু শকতটো দেখিছে কিমান ডাঙৰ শকত। তো ইমানটো এক টাইমৰ কাৰণে মোৰ হৈ যায়। এইটোতো আবেলি সময় হৈছে, আবেলি সময়তে সিহঁতক এতিয়া কলগছ খাবলৈ দিম। ৰাতিপুৱাৰ পৰা সিহঁতে ঘাঁহ খালে, সৰিয়হৰ ঘুগুলাটো খালে, মাকৈ অলপ দিলোঁ। এতিয়া কলগছ খুৱাই দিম। কলগছ খোৱা মানে সিহঁতে সন্ধিয়া হৈ যাব আৰু গঁৰালত উঠি যাবগৈ। তাকে এতিয়া কলগছ কেনেকৈ খুৱাম আপোনালোকে চাব পাৰিব। যদি আপোনাৰ নিজৰ জেগাত ক'ৰবাত ঘাঁহৰ ইমান বেছি অসুবিধা আছে, তেতিয়া কলগছ আপোনালোকো খুৱাব পাৰিব। আৰু কলগছ মোৰ বোধেৰে ছাগলীৰ কাৰণে একো ক্ষতি নকৰে চাগে, কলগছ খুৱাব পৰা যায়। এয়া চাওক, কলগছডাল মিহি মিহিকৈ কাটি দিব লাগে, যাতে ছাগলীয়ে চবাব পাৰে, সিহঁতৰ মুখত সোমাই, সেইধৰণে কাটি দিব লাগে। তেতিয়া ছাগলীয়ে বৰ ধুনীয়াকৈ খায়। এতিয়া চাওক, সিহঁতে হেঁচা ঠেলা কৰি বৰ ধুনীয়াকৈ খাই আছে, খাই পেট ভৰাই ল'ব, ইমান ধুনীয়াকৈ খায়। আপোনালোকেও খুৱাব পাৰিব। আৰু যদি প্ৰথম অৱস্থাত আপোনাৰ ছাগলীয়ে খাব নিবিচাৰে, তেতিয়া তাতে নিমখ অকণ ছটিয়াই দিব লাগে, বা আটাগুড়ি, পিঠাগুড়ি, চাপৰ, ৰাইচ পলিচ, এনেকুৱা ধৰণৰ কিবা এটা তাত মিহলাই দিব লাগে। তেতিয়া ছাগলীয়ে নিশ্চয়কৈ খাব। আৰু কলগছ আমাৰ সচৰাচৰ বাহিৰে ঘৰে পোৱা যায়, কলগছৰ বিশেষ অভাৱ নাথাকে। এনেকৈ খুৱাব পাৰিব আপোনালোকে, আৰু ছাগলীৰ কোনো ধৰণৰ ক্ষতি নকৰে, কলগছটো খুৱাব পৰা যায়। আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেতিয়া এনেধৰণৰ ব্যতিক্ৰমী ভিডিঅ'বোৰ দিলে নিশ্চয়কৈ পাব। থেংক ইউ।